নমস্কার বন্ধু বান্ধৱীসকল, এই ভিডিঅ' কেৱল শিক্ষাৰ উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেৱল শিক্ষা বঢ়োৱা। নজনা কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, এদিনত কিমানবাৰ সম্ভোগ কৰাৰ ভাল? ইয়াৰ উত্তৰটো হ'ব, এদিনত দুবাৰ সম্ভোগ কৰাটো ভাল, তাতোকৈ বেছিকৈ মিলন কৰিলে দেহৰ হানি হয়। দুই নম্বৰ প্ৰশ্নটো হ'ব, ছোৱালীতকৈ বোৱাৰী কিয় ধুনীয়া হয়? ইয়াৰ উত্তৰটো হ'ব, বোৱাৰী ধুনীয়া হোৱাৰ কাৰণ সিহঁতবোৰ ঘৰৰ গৰাকী আৰু বিচৰা ধৰণে সকলো পায়, আৰু গাভৰু ছোৱালী যৌৱনত থকাৰ বাবে বেছিকৈ আঙুলি মাৰে। তিনি নম্বৰ প্ৰশ্নটো হ'ব, বোৱাৰী কৰিবলৈ ভাল নে ছোৱালীক কৰিবলৈ ভাল? আৰু উত্তৰটো হ'ব, বোৱাৰীক কৰিবলৈ ভাল, কাৰণ সিহঁতক কৰিলেও চিন্তা নাথাকে। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, বোৱাৰী স্তন ছোৱালীতকৈ ডাঙৰ কিয় হয়? ইয়াৰ উত্তৰটো হ'ব, কাৰণ সিহঁতৰ স্তন বেছিকৈ ব্যৱহাৰ কৰা হয়। পাঁচ নম্বৰ প্ৰশ্নটো হ'ব, মহিলাই কেনেকুৱা লিংগৰ লগত সম্ভোগ কৰি ভাল নাপায়? ইয়াৰ উত্তৰটো হ'ব, ক্ষীণ আৰু সৰু ঢিলা লিংগৰ লগত সম্ভোগ কৰি ভাল নাপায়। ছয় নম্বৰ প্ৰশ্নটো হ'ব, লিংগ চুপিবলৈ দিওঁতে ছোৱালীক ক'ত ধৰিব লাগে? ইয়াৰ উত্তৰটো হ'ব, ছোৱালীৰ চুলিত ধৰিব লাগে, তেতিয়াই বেছি মজা পায়। সাত নম্বৰ প্ৰশ্নটো হ'ব, ছোৱালী এজনীক মিলন কৰাৰ সময়ত ল'ৰাটোক কেতিয়া জোৰকৈ সাৱটি ধৰে? ইয়াৰ উত্তৰটো হ'ব, যেতিয়া ছোৱালীজনীৰ পানী ওলোৱা সময় হয় তেতিয়াই। আঠ নম্বৰ প্ৰশ্নটো হ'ব, কেনেকুৱা মহিলাই সোনকালে চুদিবলৈ দিয়ে? ইয়াৰ উত্তৰটো হ'ব, যিবোৰ মহিলাৰ পতিসকল ঘৰত নাথাকে, কিন্তু সকলো মহিলাৰ একেই নহয়, কাৰণ সকলো মহিলাৰ এনে নহয়, কিছুমান মহিলাৰ মাজতে এনে হোৱা দেখা যায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেলটো অল কৰি দিব।